ভাৰতৰ প্ৰথমখন পানীৰ তলৰ মেট্ৰো কলকাতাত মুকলি কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। পানীৰ তলৰ মেট্ৰো ৰেলত বহি বহি বিদ্যালয়ৰ একাংশ ছাত্ৰ ছাত্ৰীৰ সৈতে কথা পাতি প্ৰথমটো আনুষ্ঠানিক সফৰ কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। আনহাতে এক ঐতিহাসিক মুহূৰ্তত প্ৰধানমন্ত্ৰী মোদীৰ সাক্ষাৎ পাই আপ্লুত হৈ পৰিল ছাত্ৰ ছাত্ৰীসকলো। কলকাতা মেট্ৰৰ ইষ্ট ৱেষ্ট কৰিডৰৰ হাওৰা মেদান এস্প্লানেড মুকলি কৰি প্ৰধানমন্ত্ৰীয়ে ক'লে, আজ এক সাথ কলকাতা মেট্ৰো, পুণে মেট্ৰো, কোচি মেট্ৰো, আগ্ৰা মেট্ৰো আৰু নমো ভাৰত ট্ৰেইন সে জুড়ে নয়ে রুটস কা বিস্তার হুয়া হ্যায়। পাবলিক ট্রান্সপোর্ট কো আধুনিক বানানা ভারত সরকার কি প্রাথমিকতা হ্যায়। কলকাতা মেট্রো ইস্ট ওয়েস্ট করিডোর হাওড়া মেদান এসপ্লানেড সেকশন এআই দেশের প্রথম তো পানির তলর মেট্রো সেবা। হুগলি নদীর তলেরে পার করে দিয়া হয়েছে এই মেট্রো সেবা। এই পরিবহন সুড়ঙ্গৰ এটা মূৰে পূবে কলকাতা আৰু আনটো মূৰে পশ্চিমে হাওড়া চহৰক সংযোগ কৰিব। ভূপৃষ্ঠৰ 30 মিটাৰ তলেৰে 4.8 কিলোমিটাৰ দৈৰ্ঘ্যৰ ইষ্ট ৱেষ্ট কৰিডৰটো নিৰ্মাণ কৰা হৈছে। এই ৰেলপথেৰে 520 মিটাৰ দৈৰ্ঘ্যৰ হুগলি নদীখন পাৰ হ'বলৈ সময় লাগিব মাত্ৰ 45 ছেকেণ্ড। পানীৰ তলেৰে যোৱা এই মেট্ৰ ৰেলপথ নিৰ্মাণত ব্যয় হৈছে 4,965 কোটি টকা। হুগলি নদী কে নিচে দেশ কি পহলি আন্ডার রিভার টানেল মে মেট্রো কা হো রহা হ্যায় শুভারম্ভ। ইন মেট্রো সেবাও কে সঞ্চালন সে হাওড়া আর কলকাতা কে বীচ কানেক্টিভিটি হোগি সুগম। এই মেট্রো রেলপথে আইটি হাব সল্ট লেক সেক্টর ভি সংযোগী সুচল হয়ে উঠিব। মেট্রো রেলপথ চোৱা আজি প্রধানমন্ত্রীয়ে মুকলি করলেও অবশ্যই যাত্রী সেবা কিছুদিনের পাছতে আরম্ভ হব। বুধবাৰে দেশৰ প্ৰথমখন পানীৰ তলৰ মেট্ৰো মুকলি কৰাৰ লগতে সমগ্ৰ দেশতে আন কেইবাটাও মেট্ৰো সেৱা ভাৰ্চুৱেলি উদ্বোধন কৰে প্ৰধানমন্ত্ৰী মোদীয়ে। প্ৰধানমন্ত্ৰী এই বংগ অভিযানত অংশ ল'লে পশ্চিমবংগৰ ৰাজ্যপাল আনন্দ বসুৰ লগতে বিজেপিৰ নেতা শুভেন্দু অধিকাৰী আৰু সুকান্ত মজুমদাৰে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।